हेलो फ्रेंड्स, आज এটা মই নতুন ভিডিও লৈ আহিছো। আজিৰ ভিডিওটো হল যেতিয়া আমাৰ ওয়াল গাঁথনিৰ কাম কৰা হয়, তো যেতিয়া মছলা দি কাম কৰা হয় তাৰ আগতে আমি যে ইটাটো পানী দি ভিজাই ল'ব লাগে, তো এইখিনি কিমান ভিজাব লাগে মই আজি এইখিনি জনাবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ ইন ফিউচাৰত কি সমস্যা আহিব পাৰে যদি ভালদৰে ইটাটো নিভিজায়, তো মই আজি এইখিনি জনাবলৈ চেষ্টা কৰিম। তো আজিৰ ভিডিওটো আপোনালোকে চাওক আৰু চাওক এইটো চাওক। এতিয়া আমি ইটাখিনি ভিজাই আছোঁ, আমাৰ এইটো ফিলিং গাঁথনিৰ কাম হৈ আছে আমাৰ নিউ কনষ্ট্ৰাকশ্যন সাইটৰ। কাৰণ এইটো কি হ'ব যদি ইন ফিউচাৰত ভালদৰে নিভিজায় ইটাটো, কাৰণ এইটো একচুৱেলি এইটো ড্ৰামত এইটো পানী ভৰাই ভিজাব লাগে, তেতিয়াহে ভালদৰে এইটো কিয়ৰিং হয়, ভালদৰে ভিজা যায়। আৰু যদি আপোনালোকৰ এইটো পানীৰ ব্যৱস্থা আছে, মটৰৰ স্পীড আছে পানীৰ, তেতিয়াহ'লে আপুনি এনেকুৱা ভিজাব পাৰে মটৰেদি মাৰি কিনে। কাৰণ এইটো চাওক, আমাৰ ইয়াতে এইটো আমি মটৰৰ পাইপেদি এইটো ভিজাই আছোঁ, কাৰণ আমাৰ মটৰৰ পানীটোৰ স্পীড আছে, পানীটো অলপ ফাষ্ট আহে। কাৰণ চাওক, কাৰণ কি কৰে মিস্ত্ৰীবিলাকে যেতিয়া ইটা গাঁথনিৰ কাম কৰে ইহঁতে ভালদৰে নিভিজায়, কাৰণ ইহঁতৰ যদি অলপ বেছি পানী মাৰি দিয়ে বেছি ভিজা হয়, কাৰণ ইহঁতৰ ইটাখিনি হাত খাই দিয়ে। তাৰ কাৰণত ইহঁতে অলপ কম পানী মাৰাটো মাৰে, কিন্তু অলপ কম ভিজাই কিনে ইটাটো গাঁঠি দিয়ে, কাৰণ এইটো ইহঁতৰ গাঁঠাটোহে কাম। এতিয়া ভাল বেয়া এইটোতো মালিকে বুজিব লাষ্টিঙৰ কাৰণে। সেইকাৰণে চাওক, এইটো আপোনালোকে এইবিলাক চেক কৰিব লাগিব, কাৰণ যেতিয়ালৈকে ইটাটো পানী টানোৱা শেষ নহয় তেতিয়ালৈকে ইটাটো ভালদৰে ভিজাব লাগিব, নহ'লে ইন ফিউচাৰত বহুতে কেৰেকৰ সমস্যা আহিব পাৰে। তো কি আজি কেৰেকৰ সমস্যা আহিব ইন ফিউচাৰত মই আজি এইখিনি জনাবলৈ চেষ্টা কৰিম। তো ভিডিওটো ভালদৰে লাষ্টলৈকে চাওক। এইটো চাওক, কাৰণ যেতিয়া এইটো আমি ভালদৰে এইটো কিয়ৰিং কৰা নহয়, ভালদৰে পানী মাৰি ভিজোৱা নহয়, তেতিয়া ইন ফিউচাৰত বহুতে অসুবিধা আহে। আৰু এনেকুৱা এইটো ভিজাব লাগিব যাতে ইটাটো হাতেদি লাৰিলে হাতত পানী লাগি থাকে, এই হিচাপত পানী মাৰি ভিজাব লাগিব। এইটো চাওক, মই দেখাবলৈ চেষ্টা কৰিম। এইটো চাওক, মই ইটা এটা উঠাইছোঁ, এইটো চাওক। তাৰমানে এইটো এতিয়া ইটাটো লাৰিলে হাতখন ভিজি যায়, আঙুলিগিলাত পানী লাগি যায়। এই চাওক পানী কিমানে এইটো জবজবা হৈ ভিজি আছে, তেতিয়া এইটো ইটা দি গাঁথনি কৰিব পাৰে, একো প্ৰব্লেম নাই আৰু একো সমস্যা নাই। আৰু চাওক, এনেকুৱা নহ'লে যদি শুকান ইটা কাটে কি সমস্যা আহিব মই আজি আপোনালোকক জনাম। এইটো চাওক, এইটো জৈন দি ফাটিব পাৰে, এনেকুৱা মাজেদিও ফাটিব পাৰে, কেৰেক হ'ব পাৰে। মানে ক'ত কেৰেক হ'ব কোনো গেৰাণ্টি নাই, কিন্তু 100% কেৰেক হোৱাটো হ'ব ইন ফিউচাৰত যদি ইটাটো ভালদৰে কিয়ৰিং নকৰে, যদি নিভিজায়। এইটো আমাৰ 10 ইঞ্চি ফিলিং গাঁথনি হৈ আছে। এইটো চাওক, কাৰণ যদি ইটাটো আমি নিভিজাওঁ এনেকুৱা ফাটিব পাৰে, এইটো মাজত জৈন দি, তলত জৈন দিও ফাটিব পাৰে, এনেকুৱা মাজেদি ফাটিব পাৰে, সাইডতো ফাটিব পাৰে, কাৰণ ৱালখন গোটেই কেৰেক হ'ব পাৰে, এইটো 100% গেৰাণ্টি। তো এইখিনি বস্তু আপোনালোকে মিলাই ল'ব, কাৰণ যিহেতু আপোনালোকে কাম কৰি আছে পইচা দি। তো এইটো চাওক, কাৰণ নহ'লে বহুত ইন ফিউচাৰত বহুত প্ৰব্লেম আহি যায়। তো আজিৰ ভিডিওটো আছিলে এইটোৱে। যদি ভিডিওটো ভাল লাগিছে এটা ছাবস্ক্ৰাইব কৰিব আৰু এটা লাইক কৰি দিব। তো এনেকুৱা সদায় নতুন ভিডিঅ'ৰ পোৱাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এইটো চাওক, এইখিনি আমি এই চাওক ভিজা ইটা দি এইফালে আমাৰ গাঁথনি হৈ আছে। তো এনেকুৱা সদায় নতুন ভিডিঅ' পোৱাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। মিলতে हैं नेक्स्ट वीडियो पर। थैंक्स फॉर वाचिंग।